পাশে চলছে কখনো তোকে পরম্পরাগত প্রসাদ আমি মঞ্চ আসন গ্রহণ করবলে অনুরোধ জানাইছো মুখ্যমন্ত্রী মহোদয় আগ্রহ হয়েছে তাই সকলের পরম্পরাগত সেবা সপ্তম এখানে ফাঁসি এটি আর ড্রাগনের এটি প্রতীক সেবা আমি উপস্থিত হব রাইজের পরে এজনে স্মরণ কামনা করেছি আজি অসম দিবস এই অসম দিবসৰ দিনটোত কৃতজ্ঞ অসমীয়া জাতিয়ে বৰ অসমৰ ভেটি নিৰ্মাতা স্বৰ্গদেউ চাউলুং চুকাফাৰ প্ৰতি নিজৰ কৃতজ্ঞতা আগবঢ়াই টিংখঙত আজি অনুষ্ঠিত কেন্দ্ৰীয় অসম দিবসত আমি সকলোৱে অসমবাসীৰ হৈ স্বৰ্গদেউ চাউলুং চুকাফাক শ্ৰদ্ধা জনালোঁ তেখেতৰ বীৰত্ব তেখেতৰ জীৱনৰ গাথাক আমি আকৌ এবাৰ সোঁৱৰণ কৰিলোঁ ত্ৰয়োদশ শতিকাৰ আৰম্ভণিতে স্বৰ্গদেউ চাউলুং চুকাফাৰ নেতৃত্বত টাই আহোমসকলৰ অসম আগমনে এই ভূখণ্ডৰ সামাজিক সাংস্কৃতিক ৰাজনৈতিক আধ্যাত্মিক অর্থনৈতিক আর বৌদ্ধিক সকল দিশতে এক বৈপ্লবিক পরিবর্তনের সূচনা করেছিল চাউলুং চুকাফার আগমনের আগলে এই ভূখণ্ডর একটা সামগ্রিক জাতীয় পরিচয় গড়ি উঠা নাছিল গভীর অন্তর্দৃষ্টি আর গঠনমূলক নেতৃত্বরে অসম রাজ্য আর অসমীয়া জাতিসত্তার সৃষ্টি করা প্রথমগৰাকী ব্যক্তি আছিল চাউলুং চুকাফা মাউলুং ৰাজ্যৰ ৰাজকোঁৱৰ চুকাফাই 1228 খ্ৰীষ্টাব্দৰ আঘোণ মাহৰ 16 তাৰিখে সৈন্য সামন্তলৈ পাটকাই পৰ্বত পাৰ হৈ সদলবলে সমতলেদি পশ্চিমৰ দিশে আগবাঢ়ি এই ভূখণ্ডত নিজৰ আধিপত্য স্থাপন কৰিছিল চৰাইদেউত ৰাজধানী পাতি তেখেতে অসমীয়া মানুহৰ এক নতুন ইতিহাসৰ পাতনি মেলিছিল চুকাফাৰ আগমনৰ পূৰ্বে চুতীয়া ৰাজবংশৰ সোৱণশিৰি আৰু দিচাঙৰ পূবফালে দিখৌ আৰু ব্ৰহ্মপুত্ৰ দাঁতি কাষৰীয়া কেইটামান অঞ্চল সামৰি শদিয়াত ৰাজধানী পাতিছিল দিখৌৰ পশ্চিম দিশৰ কছাৰীসকলৰ অন্যতম এটা শক্তিশালী থাল হিৰিম্বিয়াল কছাৰীসকলে ধনশিৰি পাৰত ডিমাপুৰত ৰাজধানী ৰাজ্য পাতি ৰাজশাসন কৰিছিল হিৰিম্বিয়াল কছাৰীসকলৰ ৰাজ্য দিখৌৰ পশ্চিমৰ পৰা কলঙলৈ আৰু ব্ৰহ্মপুত্ৰৰ দক্ষিণলৈ ধনশিৰি উপত্যকাৰ উত্তৰ কাছাৰ পাৰ্বত্য অঞ্চললৈ সামৰি বিস্তৃতি লাভ কৰিছিল চৰাইদেউ চুবুৰীয়া ৰাজ্য আছিল মৰাণ আৰু বৰাহীসকলৰ তেওঁলোকৰ ৰাজ্য চাৰিঙৰ দক্ষিণে আৰু কছাৰীসকলৰ ৰাজ্য উত্তৰে আছিল মৰাণসকল তেতিয়া উত্তৰে বুঢ়ীদিহিং দক্ষিণে দিচাং পূৰ্বে চৰফ্ৰাই আৰু পশ্চিমে ব্ৰহ্মপুত্ৰই আগুৰি থোৱা অঞ্চলটোত শাসন কৰিছিল মৰাণসকল তেওঁলোকৰ ৰজা বডৌচাৰ নেতৃত্বত কাকতলীত ৰাজধানী হিচাপে লৈ সংগবদ্ধ হৈ আছিল চুতীয়া কছাৰী মৰাণ বৰাহীয়ে জনগোষ্ঠীসমূহক চুকাফাই শান্তিৰ প্ৰচেষ্টাৰ আৰু ৰণকৌশল উভয় নীতিৰে জয় কৰিবলৈ সক্ষম হৈছিল নৃগোষ্ঠীয়সমূহক আস্থাত লৈ ৰাজকীয় শাসন ব্যৱস্থাৰ সূচনা কৰি স্বৰ্গদেউ চাউলুং চুকাফাই শাসন প্ৰণালী ৰাজনৈতিক দৰ্শন আৰু জাতি গঠন প্ৰক্ৰিয়াক এক বিশাল পৰিসৰেৰে সামৰি লোৱাৰ ফলত এই ভূখণ্ডৰ ভিন্ন জনগোষ্ঠীৰ মাজত সমন্বয়ৰ বাতাবৰণ গঢ়ি তুলিছিল চুকাফাৰ এক মহান অৱদান আছিল কৃষি ক্ষেত্ৰলৈ
স্থায়ী কৃষি কাৰ্য আৰু বসবাসৰ বাবে ভূমি নিৰ্বাচন কৰোঁতে কোনবোৰ দিশৰ ওপৰত গুৰুত্ব দিব লাগিব সেই সম্পৰ্কে স্বৰ্গদেউ চুকাফা গভীৰ জ্ঞানেৰে চহকী আছিল। সেইবাবে তেওঁ বানপানীৰ আশংকা নথকা প্ৰচুৰ কৃষি উপযোগী মাটিৰে পৰিবিষ্ট চৰাইদেউক স্থায়ীভাৱে বসবাস কৰিছিল। তেওঁ গছিকলা বৰখোৱা আৰু এঙেৰাত মোৰ তিনিখন খাত খুলিছিল আৰু মাটি ওলোৱা কামত নিয়োগ কৰিছিল মৰাণ জনগোষ্ঠীৰ বহুসংখ্যক লোকক। সেই সময়ৰ অসমৰ কৃষি ব্যৱস্থাৰ সামগ্ৰিক চিত্ৰখন আছিল এনেধৰণৰ। পশ্চিম অসমত সেই সময়ত প্ৰতিপত্তি বিস্তাৰ কৰিছিল বাৰভূঞাসকলে। সেই সময়ত পশ্চিম অসমৰ বাৰভূঞাসকল আৰু ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ বাসিন্দাসকলৰ বাদে অসমীয়া মানুহে খালী খেতিৰ পদ্ধতি নাজানিছিল। বাৰভূঞাসকলে পানী খেতিত গৰুৰে হাল বাইছিল, মহ ব্যৱহাৰ কৰা নাছিল আৰু জলসিঞ্চন পদ্ধতি সম্পৰ্কে জ্ঞাত নাছিল। চাউলুং চুকাফাই অসমত পানী খেতিৰ পদ্ধতি আৰু মহেৰে হাল বোৱা পদ্ধতি প্ৰৱৰ্তন কৰিলে। তেওঁ লগত দক্ষিণ পূব এছিয়াৰ জন্মভূমিৰ পৰা আঠাযুক্ত বৰা ধানৰ সঁচ লৈ আহিছিল আৰু অসমতো ইয়াৰ প্ৰচলন কৰিলে। এই নতুন কৃষি পদ্ধতি মৰাণ আৰু বৰাহীসকলে অতি সহজে গ্ৰহণ কৰি পানী খেতিৰ সূচনা কৰিলে। এইদৰে স্বৰ্গদেউ চাউলুং চুকাফাই পূব অসমৰ গ্ৰাম্য জীৱনৰ স্বৰূপ সলনি কৰি পেলালে আৰু জনসাধাৰণক এনে এক সৰল জীৱিকাৰ পদ্ধতি প্ৰদান কৰিলে যি এক সমৃদ্ধিশালী অসমৰ বাট মুকলাই দিলে। কৃষিৰ উপৰিও চুকাফাৰ আন এক অৱদান আছিল ৰেচম শিল্পত। চুকাফাৰ দিনৰ পৰাই অসমীয়া ৰেচম শিল্প আৰু পাট প্ৰস্তুত কৰাৰ এক সমৃদ্ধিশালী পৰিৱেশ অসমত গঢ় লৈ উঠিছিল আৰু ই এনেদৰে গঢ় লৈ উঠিল যে আহোম ৰাজত্বৰ কালচোৱাত অসমৰ মানুহে বাহিৰৰ পৰা সাজ পোছাক আমদানি কৰাৰ প্ৰয়োজন হোৱা নাছিল। তেওঁৰ উদ্যোগতে অসমত ৰেচম শিল্পৰ এক দৃঢ় ভেটি স্থাপিত হ'ল। বৰাহী কছাৰী দেউৰী চুতীয়া আদি জনগোষ্ঠীবোৰে কপাহৰ সূতা আৰু সাজ পোছাক বা এৰী সূতা আৰু সাজ পোছাক তৈয়াৰ কৰিব জানিছিল। তাৰ সৈতে চুকাফাই মুগা পলু আৰু মুগা সূতা প্ৰচলন কৰি অসমৰ ৰেচম শিল্পক আৰু এক মাত্ৰা সংযোজন কৰিলে। বিশিষ্ট সাহিত্যিক ডক্টৰ নগেন শইকীয়া ডাঙৰীয়াই লিখিছিল, অসমীয়া মানুহৰ ইতিহাসৰ এটা ডাঙৰ অধ্যায় আৱৰি আছে আহোম ইতিহাসে। ৰাজ্য শাসন, প্ৰতিৰক্ষা, ৰাজহ, সমাজ গঠন তথা পৰিকল্পিত সয়গ গঠন, ভাষানীতি, ধৰ্মনীতি, সাহিত্য, ভাস্কৰ্য, স্থাপত্য, চিত্ৰকলা, সাজপাৰ, আ অলংকাৰ আদি বিভিন্ন ক্ষেত্ৰলৈ আহোমসকলৰ অৱদান অনস্বীকাৰ্য। অসমীয়া সাহিত্যৰ সমৃদ্ধি সাধনতো আহোম ৰজাৰ পৃষ্ঠপোষকতাই এক ধৰ্মনিৰপেক্ষ ধাৰাক লৈ গঢ় লৈ উঠাত সহায় কৰিছিল। বিভিন্ন জাতি জনগোষ্ঠীক লৈ মহামিলনৰ এক পৰিৱেশ গঢ়াৰ বাবে চুকাফাই দি যোৱা অৱদানেৰে আজি অসমীয়া জাতি সমৃদ্ধ হৈ উঠিছে। আহোমসকলৰ পৰাই এই ৰাজ্যৰ অধিবাসী, তেওঁলোকৰ ভাষা আৰু সংস্কৃতি এই সকলোবোৰ অসমীয়া নামেৰে পৰিচিত হ'ল। ৰাজনৈতিক পৰিপক্কতাৰে নিজৰ শাসনৰ সীমা কৰটোৱা গংগালৈকে বঢ়াই লোৱা আহোম স্বৰ্গদেউসকলৰ শাসনে অসমীয়া মানুহৰ ইতিহাস ৰচনাত বৰ্মন বংশৰ পিছতেই গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি থৈ গৈছে। কেৱল ৰাজনৈতিকভাৱেই নহয়, আৰ্থ সামাজিক আৰু বস্তুগত সাংস্কৃতিক দিশৰ পৰাও আহোম ৰাজত্বই অসমৰ আৰু প্ৰজাসকলৰ জীৱনক এটা নতুন মাত্ৰা দিলে। আহোম ৰাজত্বত শাসন পদ্ধতিৰ লগত জড়িত যিবোৰ বিষয়ভাৱ সৃষ্টি হ'ল, তেনেধৰণৰ খেল আৰু পাইক প্ৰথা প্ৰৱৰ্তনৰ জৰিয়তে প্ৰশাসনীয় গাঁথনিৰ পৰিৱৰ্তন হ'ল। এনে বিষয়ভাৱ আৰু গাঁথনিয়ে অসমীয়া মানুহৰ সামাজিক ইতিহাস নকৈ গঢ়ি তুলিলে। এই সময়ছোৱাৰ ৰজাঘৰীয়া সিদ্ধান্ত আৰু শাসন পদ্ধতিৰ সৈতে অসমীয়া মানুহৰ ইতিহাস অবিচ্ছেদ্যভাৱে জড়িত হৈ আছে। আহোম স্বৰ্গদেউসকলৰ দূৰদৰ্শী চিন্তাধাৰা আৰু প্ৰজাবৎসল চেতনাই এই ভূখণ্ডত এক নতুন প্ৰশাসনিক ধাৰাৰ উন্মেষ ঘটাইছিল।
আহোম শাসন ব্যবস্থার মর্মমূলত আছিল প্রজা আর তার মাজতে উন্ময় হয়েছিল গণতান্ত্রিক ব্যবস্থা বিভিন্ন বিষয়ভাব সৃষ্টি করে আহোম প্রশাসন প্রণালীটি গতিশীল করে তোলা হয়েছিল ভারতবর্ষের সেই সময় রাজ্য সমূহ নথকা এটি রাজকীয় শাসন পদ্ধতি আহোম সকলে প্রতিষ্ঠা করেছিল সেয়া আছিল রজা নির্বাচন পদ্ধতি আর প্রয়োজন হলে রজা ভঙার পদ্ধতি আহোম স্বর্গদেউ সকলে বিষয় বা প্রদানের ক্ষেত্র যোগ্যতাক গুরুত্ব আরোপ করেছিল বিভিন্ন ধর্ম আর সম্প্রদায়ের মানুষ যোগ্যতা অনুসরি উপাধি প্রদান করেছিল পাইক প্রথা আহোমের শাসনের এক অন্যতম গুরুত্বপূর্ণ অংশ আছিল এই পাইক সকলে আলিবন্ধা পুখুরী খন্দা দোল দেয়ালয় নির্মাণ করা রাজহাউলি সজা গড় বন্ধা আর যুদ্ধের সময় যুদ্ধলৈ যাওয়ার দায়িত্ব পালন করিব লাগিছিল আহোম রজার প্রশাসনীয় নীতি আছিল একক এই নীতি অসমৰ প্রতিজন নাগরিককে সামাজিকভাবে আর রাজনৈতিকভাবে দায়বদ্ধ করে রাখিছিল আহোম সকলে প্রশাসনিক ব্যবস্থাত অসমৰ স্থানীয় জনগোষ্ঠী সমূহৰ বিভিন্ন অবদানক উদার চিত্রে স্বীকার করে তাক প্রশাসনের অঙ্গীভূত করে লৈছিল বিভিন্ন জনগোষ্ঠীয় বিধানক রাজকীয় বিধানলৈ পরিবর্তন করে অসমীয়া সমাজ ব্যবস্থাক ঐক্যবদ্ধ করে তুলিছিল মোমাই তামুলি বৰবৰুৱাই গ্রহণ করা নীতিয়ে কেবল শাসন ব্যবস্থাই নহয় তৃণমূল পর্যায়ত অর্থনীতির এক নতুন ভেটি সঞ্চার করেছিল হরনাথ বৰুৱা সদর আমিনর বুরঞ্জিত এনেদরে উল্লেখ আছে পাছে মোমাই তামুলিক বৰবৰুৱা পাতিলে তারেপরা বৰবৰুৱা নামে বিষয় হল এই বৰবৰুৱাই বসা দয়াং ও নগাঁও প্রভৃতি মানুষবুরক নিবদ্ধ করে জাতি জাতি খেল খেল করে গাঁও আর চুবুরী পাতিলে কামরূপতো দক্ষিণ পার্কতা আর আন ঠাইর পর তাঁতীসকলক নি শুয়ালকুচিত পাতিলে আর তেলিসকলকো আন ঠাইর পর নি রামদিয়াত পাতিলে সর্বানন্দ রাজকুমারে লিখিছিল গাঁওবিলাক পাতোতে প্রত্যেক গাঁও যাতে স্বাবলম্বী হব পারে তার বাবে তেওঁলোকে লক্ষ্য রাখিছিল সেই কারণে সকল জাতর আর সকল কামর মানুষক এখন গাঁৱত পাতিছিল সেই হওয়াত ইজনে সিজনের উপর নির্ভর করবলে শিকিলে আর সকল ধরনের কৃষ্টি আর সভ্যতা লগ লাগি এটা জাতীয় কৃষ্টি আর সভ্যতা গড়ি উঠি একতার পাশত আবদ্ধ এটি অসমীয়া জাতি গঠনত সহায় হল চুকাফাই এই ভূখণ্ডত প্রবেশ করতে লৈ আহিছিল তাই সকলের ধর্মীয় বিশ্বাস তেওঁলোকে পূর্বপুরুষের উপাসনা রীতির লগত লৈ আহিছিল হিন্দু আনকি অসমৰ জনজাতি সকলৰ মাজত থকা পুনৰজন্মৰ বিশ্বাস তেওঁলোকৰ মাজত নাছিল আহোম সকলৰ বিশ্বাস কৰা মতে মৃত্যু আৰু মেডাম মেফিৰ পিছত ধাপে ধাপে মানুহ স্বৰ্গলৈ যায় আৰু স্বৰ্গত তেওঁলোকে আত্মীয় স্বজনৰ সৈতে বসবাস কৰে ই আহোম সকলৰ এক অসাধাৰণ বিশ্বাস ধৰ্মীয় কাম-কাজত আহোম সকলৰ প্ৰধান উপাস্য হল ল্যাংডন লাংকুড়ি জাসিংফা আইলেংডিং খাওখাম জানসাই হুং লাউখ্রী আদি এই সকলের লগতে সূর্য দেবতা আর চন্দ্র দেবতার স্থান আছে আহোম সকলের ধর্মীয় উৎসব বিলাক আছিল উমফা মেডাম মেফি ফুয়ালুং আদি সোমদেওর বাহিরে আহোম সকলের দেব দেবতার মন্দির নাছিল সোমদেও আহোম রজার প্রধান উপাস্য বিগ্রহ আছিল আর কেবল রজাইহে স্পর্শ করিব পাৰিছিল চুকাফার লগত অসমলে বুড়া ডাঙরিয়া আর পর্বত পাহাড় নদ নদী আদির লগত জড়িত দেবতাসকলের বিশ্বাস বা ধারণা লৈ আহিছিল আহোম সকল অসমলে অহার আগতে এই ভূখণ্ডত শিবর উপাসনা প্রচলিত আছিল আহোম সকল ধর্মের ক্ষেত্র যদি উদার নীতি অনুসরণ করেছিল তেওঁলোকে কোনো ধর্মীয় বিশ্বাসতে আঘাত হনা নাছিল আহোম সকলের বহু স্বর্গদেউ সনাতন সংস্কৃতির প্রতি আকৃষ্ট হয়ে শিবদৌল বিশ্বনাথ মন্দির চন্ডী মন্দির খরাখোল সূর্য মাধবদৌল সজোৱাৰ স্বর্গদেউ রুদ্রসিংহর দিনত জয়দৌল বৈদ্যনাথ শিবদৌল দেবীঘর শ্রী সূর্য মন্দির শ্রী গণেশ মন্দির রংনাথ শিবদৌল নন্দীকেশ্বর দৌল সৌভাগ্য মাধবদৌল বরপাত্র দৌল ফুলবাড়ী দেবালয় যোগেশ্বর দেওয়ালয় আদি নির্মাণ করে
আহোম রাজাসকলে নির্মাণ করা প্রায়বোৰ মন্দিরে আছিল শিব মন্দির। আহোম সকলৰ পূজা পাতলত আহোমৰ জনবিশ্বাস আৰু অসমৰ পুৰণি জনবিশ্বাসৰ সংমিশ্ৰণ ঘটিছে। আহোম ৰাজত্বকালত সত্ৰীয়া সংস্কৃতিৰ প্ৰসাৰ সাধন হৈছিল। আহোম ৰাজত্বকালত সকলো জনগোষ্ঠী সকলো ধৰ্মাৱলম্বী লোকৰ প্ৰতি সমদৃষ্টি আৰু সমসুবিধা প্ৰদান কৰি আহোম স্বৰ্গদেউসকলে মানৱতাৰ উচ্চ ভেটি স্থাপন কৰি থৈ গৈছিল। থলুৱা মানুহৰ লগত বিয়া বাৰুৰ জৰিয়তে ৰক্তৰ সংমিশ্ৰণ, থলুৱা ভাষা সংস্কৃতিৰ জৰিয়তে অসমীয়া ভাষা আৰু সাংস্কৃতিক স্বৰূপত নতুন মাত্ৰা প্ৰদান কৰি অসমীয়া জনজীৱনৰ ধাৰা আহোমসকলে নতুন দিশেৰে লৈ গৈছিল। আহোমসকলে অসমৰ বাসিন্দাসকলৰ চৰিত্ৰত অসমীয়াকৰণ, কৰ্ম নিপুণতা, পাৰদৰ্শিতা, জ্ঞান আদি সঞ্চাৰ কৰাত গুৰুত্ব দিছিল। আহোমৰ দিনতে ৰজাঘৰীয়া পৃষ্ঠপোষকতাত অসমীয়া জাতি গঠনৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিল। আহোমসকল সাংস্কৃতিক মনৰ পৰিচয়ে ভাস্কৰ্য কাৰুশিল্পত ইমানেই প্ৰভাৱিত কৰিছিল, আজিও সেয়া অসমৰ বাবে এক অন্যতম গৌৰৱৰ বিষয় হৈ পৰিছে। আহোম ৰাজত্বৰ সুদীৰ্ঘ 600 বছৰ কাল সংঘাত যুদ্ধ বিগ্ৰহেৰে ভৰা হলেও এই সময়ছোৱাতে ৰাজনৈতিক আৰু সাংস্কৃতিকভাৱে অসমীয়া মানুহৰ বৈশিষ্ট্যপূৰ্ণ জাতীয় চৰিত্ৰ এটি গঢ় লৈ উঠিল। লাচিত বৰফুকনে মোগলৰ আক্ৰমণ প্ৰতিহত কৰি অসমীয়া জাতিসত্তাৰ যি শক্তিশালী স্বৰূপ সেয়া বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিলে। 600 বছৰীয়া আহোম ৰাজত্বৰ শেষ 200 বছৰত স্থাপত্যকলাৰ জৰিয়তে অসমৰ সমাজ জীৱনে এক আয়তন লাভ কৰিছিল। গদাধৰ সিংহৰ পূৰ্ববৰ্তী কালত নিৰ্মিত নাজিৰা ওচৰৰ গৰখীয়াদল, বৌদল, মাঘনোৱা দৌল নিৰ্মাণ প্ৰণালীয়ে স্থাপত্য শিল্পৰ অনুপম নিদৰ্শন দেখুৱায়। স্বৰ্গদেউ গদাধৰ সিংহৰ দিনৰ পৰা আহোম যুগৰ স্থাপত্যৰ এটা নতুন অধ্যায় আৰম্ভ হৈছিল। গদাধৰ সিংহৰ দিনত নিৰ্মিত গুৱাহাটীৰ উমানন্দ মন্দিৰটো স্থাপত্যকলাৰ এক অনুপম চানেকি। ৰুদ্ৰ সিংহৰ দিনত ৰাজপ্ৰসাদ আৰু মন্দিৰ নিৰ্মাণৰ বাবে তেওঁ কোচবিহাৰ আৰু বংগৰ পৰাও কাৰিকৰ অনাইছিল। তেওঁৰ মন্দিৰৰ উপৰিও ৰংপুৰত ৰাজকাৰেং নিৰ্মাণ কৰাইছিল। সেই তলাতল ঘৰ পকী নাছিল যদিও অসমীয়া স্থাপত্যই নিজৰ বিশিষ্টতা লাভ কৰিছিল। ৰংপুৰ নগৰখন পৰিকল্পিতভাৱে গঢ় দিয়া হৈছিল। স্বৰ্গদেউ ৰুদ্ৰ সিংহৰ দিনত মন্দিৰ নিৰ্মাণতো গুৰুত্ব দিয়া হৈছিল। জয়সাগৰত পুখুৰী খন্দুৱাই তাৰ পাৰত নিৰ্মাণ কৰা জয়দৌল আৰু তাৰ কাষৰ তিনিটা, পশ্চিমত দুটা আৰু জয়সাগৰৰ পশ্চিমত তিনিটা দৌল তথা সৌধ তেখেতে নিৰ্মাণ কৰোৱাইছিল। জয়দৌলৰ নিৰ্মাণ পদ্ধতিক নীলাচল পদ্ধতি বুলি কোৱা হয়তো নীলাচল পৰ্বতত থকা কামাখ্যা মন্দিৰৰ নিৰ্মাণ শৈলীক আৰ্হি হিচাপে লোৱাৰ বাবে এক নীলাচল পদ্ধতি বুলি হয়তো কোৱা হৈছিল। এই পদ্ধতিৰ বিশেষত্ব হ'ল গা অংশ কৰ্দৈশিৰিয়া আৰু শীৰ্ষাংশ গম্বুজাকৃতিৰ। অৱশ্যে কামাখ্যা মন্দিৰৰ গম্বুজটো শিৰ থকা আৰু জয়দৌলৰ গম্বুজটো গোলাকাৰ হৈ ওপৰলৈ উঠি গৈছে। দেখা যায় যে ৰুদ্ৰসিংহৰ দিনৰ স্থাপত্যত জ্যামিতিক নক্সা আৰু জ্যামিতিক সমানুপাতিক জোখমাখৰ ব্যৱহাৰ হৈছিল। এনে প্ৰয়োগে উচ্চস্তৰীয় স্থাপত্যবিদৰ সাক্ষ্য বহন কৰে। তেওঁৰ দিনতে নামডাঙৰ শিলৰ সাঁকো নিৰ্মিত হয়। স্বৰ্গদেউ শিৱসিংহৰ ৰাজত্বকালত মন্দিৰ স্থাপত্যত ৰজাসকলৰ ইষ্ট দেৱতা বা ইষ্টদেৱীৰ প্ৰভাৱ লক্ষ্য কৰা যায়। শিৱসাগৰৰ পাৰৰ নিৰ্মিত বিষ্ণুদৌল, শিৱদৌল, দেৱীদৌল গৌৰীসাগৰৰ পাৰৰ দৰে একে সৰল ৰেখাত থাকিলেও ৰাণী অম্বিকাৰ আগ্ৰহত শিৱদৌলটো হ'ল সৰ্বোচ্চ দৌল। প্ৰমত্ত সিংহৰ দিনত স্থাপত্যবিদ্যাই নতুন ৰূপ লাভ কৰে। ৰাজেশ্বৰ সিংহৰ দিনত অসমত সৰ্বাধিক মন্দিৰ নিৰ্মিত হোৱাৰ উপৰিও ৰংপুৰত তলাতল ঘৰ পকীকৈ হাতখলপীয়া কৰি নিৰ্মিত হয় আৰু নিৰ্মিত হয় গড়গাঁৱৰ ৰাজকাৰেং। কামাখ্যা মন্দিৰৰ নাট মন্দিৰটো ৰাজেশ্বৰ সিংহৰ দিনত নিৰ্মিত হয়।
লক্ষী সিংহৰ দিনত নিৰ্মিত ৰুদ্ৰসাগৰ বানপুখুৰী দল, নামতি দল, গৌৰী বদলব দল, বগী দল, ঈশানেশ্বৰ শিৱদৌল, হাজোৰ জয় দুৰ্গা মন্দিৰ আদিয়ে আহোম যুগৰ শেষৰ ফালৰ স্থাপত্যক প্ৰতিফলিত কৰে। আহোম যুগৰ এই স্থাপত্যসমূহে আমাৰ চহকী ঐতিহ্যৰ পৰিচয় বহন কৰি আহিছে। আহোমৰ ঐতিহ্যৰ ভিন্নমুখী দিশসমূহৰ ভিতৰত মৈদামসমূহো আছিল অন্যতম। মহান স্বৰ্গদেউসকলে শক্তিশালী কৰা বৃহত্তৰ অসমীয়া জাতিৰ সংস্কৃতি আৰু ঐতিহ্যক বিশ্ব মানচিত্ৰত সবলভাৱে প্ৰতিষ্ঠা কৰিবলৈ আমাৰ চৰকাৰে নিৰন্তৰ প্ৰয়াস কৰিছে। ইয়াৰে আটাইতকৈ উৎকৃষ্ট নিদৰ্শন হৈছে আহোম ৰাজত্বকালৰ অন্যতম স্বাক্ষৰ বহন কৰা চৰাইদেউ মৈদাম। ইউনেস্কোৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতিৰ বাবে ভাৰতৰ একমাত্ৰ মনোনয়ন লাভ কৰা চৰাইদেউ মৈদামে ইউনেস্কো সচিবালয়ৰ সৈতে সকলো কাৰিকৰী প্ৰয়োজনীয়তা দূৰ কৰিছে। ইতিমধ্যে ইউনেস্কোৰ প্ৰতিনিধিয়ে চৰাইদেউ মৈদাম পৰিদৰ্শন কৰিছে, যাৰ লগে লগে অসমৰ ঐতিহ্য আৰু সংস্কৃতিক এক উচ্চ স্তৰত প্ৰতিষ্ঠা কৰাৰ দিশত ৰাজ্য চৰকাৰৰ প্ৰচেষ্টাই এক সাৰ্থক ৰূপ ধাৰণ কৰিছে। মই এই সুযোগতে ইউনেস্কোৰ একমাত্ৰ মনোনয়ন হিচাপে চৰাইদেউ মৈদামক আগবঢ়াই দিয়াৰ বাবে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। মহাবীৰ লাচিত বৰফুকনৰ যাৱতীযোগীয়া কীৰ্তি আৰু বীৰত্বৰ গাথাক স্মৰণ কৰাৰ লক্ষ্যৰে ৰাজ্য চৰকাৰে বীৰগৰাকীৰ 400 সংখ্যক জয়ন্তী উদযাপন কৰিলে। 2022 চনৰ 23-25 তাৰিখ নৱেম্বৰত নতুন দিল্লীৰ বিজ্ঞান ভৱনত কেন্দ্ৰীয় কাৰ্যসূচীত অনুষ্ঠিত কৰি ৰাজ্যৰ 4 সীমাৰ ভিতৰত আবদ্ধ হৈ থকা লাচিতৰ সাহস, বীৰত্ব আৰু স্বদেশপ্ৰেমৰ গাথা দেশবাসীৰ সন্মুখত অসমৰ ৰাইজে তুলি ধৰিলে। লাচিতৰ 400 সংখ্যক জয়ন্তী উদযাপনৰ কাৰ্যসূচীৰে জনসাধাৰণক জড়িত কৰি তোলাৰ এক অনন্য প্ৰয়াস আমি হাতত লৈছিলোঁ। ৰচনা লিখা কাৰ্যসূচীৰ মাধ্যমেৰে মহাবীৰ লাচিতৰ সম্পৰ্কে জনসাধাৰণে যাতে নিজৰ অনুভৱ ব্যক্ত কৰিব পাৰে।